নমস্কাৰ বন্ধুসকল, অসম ষ্টুডিঅ'ৰ নতুন এটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। যদি আপোনালোকে এটি নতুন DSLR কিনিব বিচাৰিছে বা আপোনালোকে DSLR কেমেৰাত ফটো উঠি ভাল পায়, তেন্তে এই ভিডিঅ'টো আপোনালোকৰ কাৰণে। আজি মই Canon 850d গোটেইখিনি আনবক্সিং, স্পেচিফিকেশ্যন আৰু ইয়াৰ প্ৰাইচ গোটেইখিনি ডিটেইলছ এই ভিডিঅ'ৰ থ্ৰুলি আপোনালোকক জনাবলৈ চেষ্টা কৰিম। গতিকে এই ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ চাব। তেন্তে বলক আনবক্সিং আৰম্ভ কৰোঁ। প্ৰথমে ইয়াত অভাৰভিউ চাই লওঁ। আপোনাৰ Canon EOS 850d লগত ইয়াত আছে আপোনাৰ 1855 STM কিট, আপোনাৰ 24:1 মেগাপিক্সেলৰ ইয়াৰ পিক্সেল, লগতে 4K ভিডিঅ', অটোফোকাছ ডিউল আৰু ব্লুটুথ ৱাইফাই গোটেইখিনি ডিটেইলছ ইয়াত স্পেচিফিকেশ্যন আছে। আৰু ভিতৰত কি পাওঁ ইয়াত ভিডিঅ' মই আপোনাক আনবক্সিং কৰি দেখুৱাম। প্ৰথমে বলক চিলটো ব্ৰেক কৰোঁ। ইয়াত চিলটো ব্ৰেক কৰা আছে কাৰণ মই ইয়াত দোকানত প্ৰথমে চেক কৰি আনিছোঁ। তেন্তে বলক ইয়াত কি আছে চাওঁ। প্ৰথমে আমি ইয়াত ইউজাৰ মেনুৱেল পাওঁ, গোটেইখিনি ছেটিং ইয়াত পাব, গোটেইখিনি ডিটেইলছ ইয়াত পাব কেমেৰাৰ বিষয়ে, লগত ৱাৰেণ্টি কাৰ্ড। এইটো বাৰু ছাইডত ৰাখোঁ। তাৰপাছত আছে আপোনাৰ চাৰ্জাৰ। আপোনাৰ কেমেৰাৰ লগত যিটো বেটেৰী দিয়ে, বেটেৰীৰ লগত চাৰ্জ কৰিবৰ কাৰণে এইটো চাৰ্জাৰ দিছে আপোনাৰ, লগত চাৰ্জাৰৰ কেবুল আৰু বেটেৰী, অৰিজিনেল বেটেৰী 1050 mAh কেননৰ। কমচে কম আপোনালোকে এইটো এবাৰ চাৰ্জ দিলে 600+ শ্বট মাৰিব পাৰিব। এতিয়া চাওঁ ইয়াত ভিতৰত কি আছে। ভিতৰত আছে আপোনাৰ 1855 কিট লেন্স, যিটো লগত দিছে আপোনাৰ। এইটো ছাইডত ৰাখোঁ। এতিয়া আচল বস্তুলৈ আহোঁ। এইটো হ'ল আপোনাৰ Canon 850d বডি। চাওক ইয়াৰ গোটেইখিনি, ইয়াত আপোনাৰ টাচ স্ক্ৰীন আছে, গোটেইখিনি ফ্লিপ কৰিব পাৰি। আপোনালোকে ব্লগ বা যিকোনো ধৰণৰ কাৰণে এই কেমেৰাটো আপোনালোকে ইউজ কৰিব পাৰিব। ৱেডিং, পৰ্ট্ৰেইট সকলো ধৰণৰ ফটোগ্ৰাফী কৰিব পাৰিব। ই এক প্ৰফেশ্যনেল কেমেৰা হয়। লগতে 45 ডিউল অটোফোকাছ আছে। আপোনালোকে ভিডিঅ'গ্ৰাফী, ফটোগ্ৰাফী গোটেইখিনি কৰিব পাৰিব। লগত ইয়াত আপোনালোকে বেটেৰী লগাব। আপোনাৰ ইয়াত USB গোটেইখিনি, C, HDMI গোটেইখিনি ছাপোৰ্ট কৰিব। ইয়াত আপুনি এক্সট্ৰা ফ্লাছো লগাব পাৰিব আৰু গোটেইখিনি ইয়াত ছেটিংবোৰ আছে। নেক্সট ভিডিঅ'ত মই ইয়াত ছেটিংবোৰৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম। ইয়াৰ লগত মেমৰি কাৰ্ড আৰু বেগ পোৱা নাযায়, মই এক্সট্ৰাকৈ লৈছোঁ। ইয়াৰ প্ৰাইচটোৰ বিষয়ে মই আপোনাক জনাই দিওঁ। মোৰ মেমৰি কাৰ্ড, বেগ, ট্ৰাইপড লৈ লগত 50mm লেন্স লৈ মোৰ 90,000 পৰিছে। তেন্তে ভিডিঅ'টো চাই আপোনালোকে কেনেকৈ পালে আৰু কেমেৰাটোৰ বিষয়ে কিবা জানিবলগীয়া থাকিলে কমেণ্টত জনাব। ভিডিঅ'টো যদি ভাল পাইছে তেন্তে লাইক কৰিব আৰু চেনেলটোক ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।